So hello everyone, এইটো ভিডিঅ'ত আমি ক্লাছ 10ৰ ইংলিছৰ যেটো তোমালোকৰ চেপ্টাৰ নম্বৰ 1 আছে এ লেটাৰ টু গড ইয়াৰ আমি ইম্পৰ্টেন্ট এমসিকিউ যেটো তোমালোকৰ এ লেটাৰ টু গড আছে এইটো চেপ্টাৰৰ ইম্পৰ্টেন্ট এমসিকিউ আমি এইটো ভিডিঅ'ত আমি ডিসকাস কৰিম সো এই এমসিকিউ বিলাক তোমালোকৰ হাফ ইয়াৰলি বা প্ৰি ফাইনাল বা ফাইনাল আৰু তোমালোকৰ ইউনিট টেষ্টৰ কাৰণে বহুত ইম্পৰ্টেন্ট হ'ব সো এতিয়া বলা আমি এমসিকিউ বিলাক চাই লও তোমালোকে এই এমসিকিউ বিলাক ধুনিয়াকৈ প্ৰেক্টিস কৰিবা সব ইয়াৰ ভিতৰতে তোমালোকৰ এক্সামত আহিব ঠিক আছে সো এক নম্বৰত কি দিছে এমসিকিউ চোৱা তোমালোকৰ এক নম্বৰত আছে who wrote the prose a letter to god ঠিক আছে সো ইয়াৰ অপচন দিছে অপচন এ চোৱা নেলসন লা মান্ডেলা তাৰ পিছত তোমালোকৰ যেটো অপচন বি দিছে কি যে অৰূপ কুমাৰ দত্ত সি দিছে জিএল ফন্টেস তাৰ পিছত ডি দিছে কি লুচিও ৰড্ৰিগেজ সো ইয়াৰ শুদ্ধ উত্তৰ তোমালোকে জানাই জিএল ফন্টেস তাৰ পিছত 2 নম্বৰত দিছে 2 নম্বৰ যেটো তোমালোকে এমসিকিউ আছে 2 নম্বৰ এমসিকিউ টু চোৱা হু ইজ দা চিফ ক্যাৰেক্টাৰ ইন দা ষ্টৰী এ লেটাৰ টু গড সো অপচন এ লেনসন মেন্ডেলা বি প্ৰাঞ্জল সি ৰাজবীৰ ডি লেন্সো সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি অপচন ডি টু হ'ব লেন্সো ঠিক আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লেন্সো তাৰ পিছত নাম্বাৰ 3 হোৱাট ইজ দা প্ৰফেশনস অফ লেন্সো সো এ ট্ৰেডাৰ বি পোষ্টম্যান সি ফাৰ্মাৰ ডি মেনেজাৰ সো ইয়াৰ শুদ্ধ উত্তৰ তোমালোকে জানাই যে সি ফাৰ্মাৰ ঠিক আছে খেতিয়ক আছিল সো হোয়ার ইজ লেন্সোস হাউস ঠিক আছে হোয়ার ইজ লেন্সোস হাউস নাম্বার 4 কোশ্চেনস হোয়ার ইজ লেন্সোস হাউস সো ইয়াৰ অপচন দিছে এ on the crest of a low hill b on the crest of a low valley c on the crest of a low mountain option d in the countryside so your khudo right answer option a on the crest of a low hill ঠিক আছে option a to khudo uttor option a তাৰপিছত number 5 who exclaimed yes god willing so option a দিছে the older boys b the woman who was preparing supper option c the postmaster d Lenso himself so ইয়াৰ শুদ্ধ উত্তৰটো হ'ব b তোমালোকৰ শুদ্ধ উত্তৰটো হ'ব b the woman who was preparing supper ঠিক আছে সো এতিয়া নাম্বাৰ 6 যেটো তোমালোকৰ নাম্বাৰ 6 আছে তোমালোকে এটো চাই লোৱা নাম্বাৰ 6 যেটো তোমালোকে এমসিকিউ আছে what made Lenso angry when he counted the money so ইয়াৰ অপচন বিলাক খুব দীঘল so অপচন টু চোৱা এ টু চোৱা Lenso received 60 pesos less than what he had demanded from god তোমালোকে এমসিকিউ বিলাক লিখি প্ৰেক্টিস কৰিবা তেতিয়া আৰু বেছি ভাল হ'ব ঠিক আছে সো বি নম্বৰটো চোৱা Lenso received 30 pesos less that what he had demanded from god option c Lenso received 150 pesos less than what he had demanded from god option d চোৱা Lenso received 70 pesos less than what he demanded from god so ইয়াৰ শুদ্ধ উত্তৰটো হ'ব b যেটো তোমালোকৰ শুদ্ধ উত্তৰটো হ'ব b option b আছে এটো Lenso received 30 pesos less than what he demanded from god ঠিক আছে তাৰ পিছত 7 নম্বৰ যেটো তোমালোকৰ এমসিকিউ আছে চোৱা Lenso cultivated so days so ইয়াৰ daysত কি হ'ব so option দিছে wheat b paddy c barley d corn so ইয়াৰ শুদ্ধ উত্তৰ হ'ব d corn হ'ব ইয়াত তোমালোকৰ যেটো days আছে খালিটাই corn হ'ব ঠিক আছে 8 নম্বৰটো চোৱা 8 নম্বৰ কোশ্চেন these are not raindrops falling from the sky they are new coins who uttered this line so option a the older boys b the woman who was preparing supper c Lenso d the postman so ইয়াৰ শুদ্ধ উত্তৰ হ'ব c Lenso number 9 what was needed by Lenso's field for a good harvest so ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব so option টো পঢ়ি লোৱা option a pesticides b rain c manure d tilling ঠিক আছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব rain b option b টো হ'ব তোমালোকৰ শুদ্ধ উত্তৰ তাৰ পিছত আৰু এমসিকিউ তাৰ পিছত 10 নম্বৰটো চোৱা Lenso compared the big drops of rain with so option দিছে a 5 cent pieces তাৰ পিছত option b দিছে 10 cent pieces তাৰ পিছত option c দিছে কি 2 cent pieces option d দিছে 20 cent pieces so ইয়াৰ শুদ্ধ উত্তৰটো হ'ব
সো যেটো তোমালোকৰ বি আছে অপশ্যন বি আছে যেটো তোমালোকৰ 10 sand pieces সো এটো হ'ব তোমালোকৰ শুদ্ধ উত্তৰ তাৰপিছত 11 নম্বৰ কোৱেশ্চনটো চোৱা লেন্সো কম্পেয়াৰ্ড দ্য লিটল ড্ৰপস অফ ৰেইন উইথ ঠিক আছে ড্যাশ দিছে সো ইয়াৰ তোমালোকৰ অপশ্যন দিছে এ 5 sand pieces বি 10 sand pieces ডি সি 2 sand pieces ডি 20 sand pieces সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ যেটো অপশ্যন এ আছে 5 sand pieces ঠিক আছে তাৰপিছত তোমালোকৰ 12 নম্বৰ কোৱেশ্চনস যে হোৱাট ডিড লেন্সো নিড মানি সো অপশ্যন এ টু বাই এ পেয়াৰ অফ অক্সেন বি টু সেভ হিজ ফ্যামিলি ফ্ৰম দ্য পেংস অফ হাংগাৰ সি টু বাই পেডি সিডস ডি টু এনৰোল হিজ চিলড্ৰেনছ টু স্কুল সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি টু সেভ হিজ ফ্যামিলি ফ্ৰম দ্য পেংস অফ হাংগাৰ সো তাৰপিছত 13 নম্বৰ কোৱেশ্চন চোৱা 13 নম্বৰ কোৱেশ্চনটো দ্য ফিল্ড ৱাজ হোৱাইট এজ ইফ কভাৰ্ড উইথ ডেছ সো ইয়াৰ অপশ্যন দিছে এ মিল্ক বি স্নো সি চেল্ড ডি দিছে নান অফ দিছ সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সোল্ড হ'ব হা সোল্ড তাৰ 14 নম্বৰটো চোৱা 14 নম্বৰ এমচিকিউ কি দিছে এ প্লেগিউ অফ লকেটস would have left more than this what is a locusts তাৰপিছত অপশ্যন এ দিছে a wild animal b a kind of insect তাৰপিছত চি দিছে a kind of bacteria ডি দিছে none of this so ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি তোমালোকৰ a kind of insects তাৰপিছত তোমালোকৰ 15 নম্বৰ কোৱেশ্চনটো চোৱা who exclaimed well we all go hungry this year so ইয়াৰ অপশ্যন দিছে তোমালোকৰ a to the older boys b দিছে the woman who was preparing supper c the postmaster d lenso so ইয়াৰ শুদ্ধ উত্তৰ হ'ব d তোমালোকৰ lenso হ'ব ঠিক আছে 15 নম্বৰটো তাৰপিছত 16 নম্বৰ যেটো তোমালোকৰ 16 নম্বৰ আছে so 16 নম্বৰ MCQ বিলাক চোৱা so 16 নম্বৰ MCQ দিছে lenso hoped for a help from so dash দিছে dashত কি হ'ব তোমালোকৰ অপশ্যন এ দিছে the postmaster b god c দিছে his friends d দিছে his relatives so ইয়াৰ শুদ্ধ উত্তৰ হ'ব b তোমালোকৰ god হ'ব ঠিক আছে তাৰপিছত তোমালোকৰ 17 নম্বৰটো চোৱা how did lenso work in his fields so a like an animal b like a tractor like a tractor c this is like a machine d this is none of these so ইয়াৰ শুদ্ধ উত্তৰ হ'ব like an animal তাৰপিছত 18 নম্বৰ MCQ চোৱা how much money did lenso need in his time of crisis so a to চোৱা 70 pesos b 100 pesos c 170 pesos d 75 pesos so ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তোমালোকৰ b 100 pesos so তোমালোকে এটো জানাই 100 pesos 19 নম্বৰ MCQ টো চোৱা how much money was the postmaster able to arrange ঠিক আছে তাৰপিছত অপশ্যন বিলাক চোৱা a 70 pesos b 100 pesos c to চোৱা 170 pesos d 75 pesos ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তোমালোকৰ অপশ্যন এ টো হ'ব 70 pesos তাৰপিছত 20 নম্বৰ যেটো তোমালোকৰ 20 নম্বৰস যেটো তোমালোকৰ MCQ আছে peso is the currency of days so অপশ্যন এ অস্ট্রেলিয়া b latin america c spain d the USA so ইয়াৰ শুদ্ধটো হ'ব latin america তাৰপিছত 21 নম্বৰ MCQ 21 নম্বৰ কোৱেশ্চনটো তোমালোকে চোৱা what did lenso think of the post office employees so option A দিছে কি a bunch of crooks option B mischievous C corrupt D proud so ইয়াৰ শুদ্ধটো হ'ব তোমালোকে a bunch of crooks a নম্বৰটো তাৰপিছত 22 নম্বৰ 22 নম্বৰ যেটো তোমালোকে MCQ আছে চাই লোৱা MCQ টো why was lenso not at all surprised to see the money in the envelope so option A is he was so sad that he did not acknowledge it তাৰপিছত B is he had unwavering faith in God C is he was mischievous man D none of these so ইয়াৰ শুদ্ধটো হ'ব B he had unwavering faith in God ঠিক আছে সো তাৰপিছত তোমালোকৰ 23 নম্বৰ MCQ চোৱা 23 নম্বৰ MCQ টো তোমালোকে চাই লোৱা what was the 23 নম্বৰটো চোৱা what was the only hope
left in the hearts of Lanzo and his family. So option A দিছে তোমালোকৰ compensations from the government. B দিছে help from Lanzo's friends and relatives. C help from God. D there was no hope left. So ইয়াৰ শুদ্ধটো হ'ব help from God. তাৰপিছত 24 number, what was the only one thing that the earth needed according to Lanzo? So option A is water from the river. B is a downpour or at least a shower. C snowfall. D none of these. So ইয়াৰ শুদ্ধটো হ'ব downpour, যিটো তোমালোকৰ option B আছে এইটো হ'ব শুদ্ধ answer. তাৰপিছত 25 number questionটো হৈছে what did the postmaster decide to reply to Lanzo's letter? So option A is to keep intact Lanzo's unwavering faith in God. B to help Lanzo and his family in the time of crisis. C the postmaster was a very good and kind man. D this is none of these. So here শুদ্ধটো হ'ব তোমালোকৰ option A, to keep intact Lanzo's unwavering faith in God. ঠিক আছে, এইটো হ'ব শুদ্ধ answer. তাৰপিছত 26 নম্বৰটো চোৱা Lanzo compared the quantum of damage with. ঠিক আছে, এইটো হ'ব তোমালোকৰ option A, attacked by attacked by spears, plague of locusts, none of this. Here এইটো হ'ব plague of locusts. C number 2. 27 number last question এটাই তোমালোকৰ. So what does the story tell about the character of Lanzo? So here option A this is Lanzo was a friendly and amiable man. B this is Lanzo was a lazy fellow. C this is Lanzo had faith in God. D this is all of the above. So here শুদ্ধ answerটো হ'ব তোমালোকৰ C, Lanzo had faith in God. So এইখিনি আছিল আমাৰ MCQ a letter to God ৰ পৰা, ঠিক আছে। সো তোমালোকৰ যেটো তোমালোকৰ চেপ্টাৰ আছে a letter to God, ইয়াৰ MCQ বিলাক আমি এইটো ভিডিওত আলোচনা কৰিলো, ইম্পৰ্টেন্ট MCQ তোমালোকে এইবিলাক চাই ল'বা। তাৰ পিছত নেক্সট চেপ্টাৰ আছে নেলসন মেণ্ডেলা। সো নেলসন মেণ্ডেলা তোমালোকে MCQ লাগে নেকি তোমালোকে কমেন্ট কৰি জনাবা। সো এইখিনি আছিল এইটো ভিডিও ভাল লাগিলে চেনেল সাবস্ক্ৰাইব কৰি দিবা। থ্যাঙ্কস ফৰ ওয়াচিং।